Hello friends, মই হলো ডাউৰ মনিউজা মোৰ আন এটা ব্লগলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো আজি এটা মিশনত যাম এটা মিশন মানে আমি ইয়াৰ পৰা মই মোৰ ৰথখন লৈ পেলাই যাম বঙাইগাঁও ডিষ্ট্ৰিক্ট আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টত গৈ আপোনালোকক দেখাম অসম বিখ্যাত নৰনাৰায়ণ হেতু দলংখন মোটামুটি 2.3 আঢ়ৈ কিলোমিটাৰৰ ওচৰা ওচৰি দীঘল এইখন অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা তৃতীয়খন দলং আৰু যিখন দলঙে অসমৰ যিবোৰ কম্পিটিটিভ এক্সাম হয় সেই কম্পিটিটিভ এক্সামত খুব আহে এই প্ৰশ্নটো গোৱালপাৰা জিলাৰ পঞ্চৰত্ন আৰু বঙাইগাঁও জিলাৰ যোগীঘোপা দুখন টাউন এই টাউন দুখনক লগ কৰা দলংখন কোনখন বুলি আহে সেই দলংখন আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু যাওঁতেই মই ৰাস্তাত পাম পৃথিৱীৰ সৰ্ববৃহৎ যিখন কলৰ বজাৰ দৰংগিৰি বুলি কয় সেই দৰংগিৰি অসমৰ গোৱালপাৰা জিলাত আছে অসমৰ গোৱালপাৰা জিলাত থকা সেই ডাঙৰ কলৰ বজাৰখন এই ৰাতিপুৱাই ওলাইছোঁ দেখাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকক তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ মোটামুটি 180 কিলোমিটাৰৰ ওচৰা ওচৰি মই আৰম্ভ কৰিছোঁ বন্ধুসকল নিজে খালেইতো নহ'ব গাড়ীখনকো খোৱাব লাগিব সেইবাবে গাড়ীখনক খোৱাবলৈ লৈছোঁ কিন্তু আজিকালি গাড়ীৰ খোৱা বস্তুৰ হওক আমাৰ খোৱা বস্তুৰ হওক যিটোহে দাম মাথা কিন্তু নষ্ট হৈ যায় দেই ঠাণ্ডা কপে দিছে আজি একদম ৰাতিপুৱা এতিয়া 7টা বাজিছে এই 7টা বজাত আমি যাই আছোঁ কবি কবি ঠাণ্ডা বন্ধুসকল আপোনালোকে যদি কেতিয়াবা NH-37 হৈ জালুকবাৰীৰ পৰা গোৱালপাৰা অভিমুখে আহে তেতিয়াহ'লে দেখা পাব এই দেখাইছোঁ মই স্ক্ৰীণত প্ৰকৃতিৰ মনোমোহা দৃশ্য যি আপোনালোকে ছয়গাঁও ক্ৰছ কৰিব ছয়গাঁও ক্ৰছ কৰাৰ পিছতেই চাৰিওফালে দেখিব সেউজীয়া পৃথিৱী এখন আৰু আজিতো সেউজীয়া পৃথিৱীৰ লগতে নিয়ৰিও পৰি আছে জাৰ্ণিটো কৰি খুব ভাল লাগিছে কিন্তু সাংঘাতিক ঠাণ্ডা পাইছোঁ এনেকৈ আহি আহি আমি এতিয়া পালোঁ চিকুনীয়া বকো ক্ৰছ কৰিলোঁ আৰু ইয়াতে মোৰ ভাইটি নৱক লগ পাইছোঁ ইয়াতে নৱক কিবা ইনষ্টিটিউটৰ ৰিলেটেড আমাৰ ইনষ্টিটিউট ইয়াতেও আছে কম্পিউটাৰ ইনষ্টিটিউট তাতে ইনষ্টিটিউটৰ ৰিলেটেড নৱক মই ডকুমেণ্ট দিব লগা আছে এতিয়া আমি ডকুমেণ্ট দিম হ'ব হাই কৰি দিয়া থেংক ইউ ছাৰ এ বলক বলক আমি আকৌ গৈ থাকোঁ বন্ধুসকল যদি আপোনালোকে আৰ্লি মৰ্ণিং এই ৰাস্তাটোৰে জাৰ্ণি কৰে NH-37 মিৰ্জাৰ পৰা বঙাইগাঁও অভিমুখে বা গোৱালপাৰা অভিমুখে এতিয়া আপোনালোকে দেখা পাইছে এনেকুৱা লাগিব যেন আপোনালোকে শ্বিলঙতে বাইক চলাই আছে কাৰণ দেখিছে ভালকৈ লক্ষ্য কৰিলে দেখিব ইয়াতে গাড়ীবোৰে লাইট জ্বলাই যাবলগীয়া হৈছে ইমানেই নিয়ৰ আৰু যান্ত্ৰিকতাই চুব নোৱাৰা এটি ঠাই এইবোৰ কাৰণ চাৰিওফালে দেখিছে গ্ৰীণ গ্ৰীণ মানে চাৰিওফালে গছ গছনিৰে এতিয়াও ভৰপূৰ হৈ আছে দৰংগিৰি পাই গ'লোঁ চাৰিও চাইডটো দেখাবা পাইছা এতিয়া আমি উপস্থিত আছোঁ পৃথিৱীৰ সৰ্ববৃহৎ যিখন কলৰ বজাৰ যিখন অসমৰ দৰংগিৰিত এই দৰংগিৰি যিটো জেগাত সেই কলৰ বজাৰখন হয় পৃথিৱীৰ সকলোতকৈ ডাঙৰ কলৰ বজাৰ তাতে আমি উপস্থিত আছোঁ কলৰ বজাৰখনত এতিয়া কল অহা আৰম্ভ হৈছে কিন্তু আজি এতিয়া ৰাতিপুৱা বহুত সোনকালে আছে কাৰণে এতিয়া বহুত সোনকালে থকা কাৰণে কলবিলাক অহা নাই আমি অলপ অলপ কলহে দেখা পাবৰ কাৰণে সক্ষম হ'লোঁ কিন্তু এটা সময়ৰ পিছত ইয়াতে কলেই কল ভৰ্তি হৈ যায় আৰু ইয়াতেই সেইখন কলৰ বজাৰ মই কলৰ বজাৰখন চাৰিওফালে দেখাবৰ কাৰণে যত্ন কৰিম এটা বৃহৎ এলেকা মই ইয়াতে দাদা এজনক লগ পাইছোঁ এতিয়া দাদাজনে কলৰ বেপাৰ কৰে তেওঁ ইয়াতে কল কিনে বোলে দাদা আপুনি ক'ৰ পৰা আহে কল কিনিব ইয়াতে বকৰ পৰা কল কিনে ন ইয়াতে আপোনাৰ কল ক'ৰ ক'ৰ পৰা আহে আপুনি গম পায় নেকি ক'ৰ ক'ৰ জেগাৰ পৰা মেঘালয়ৰ কল আহে ন আৰু এইখন আপোনাৰ এটা সময়ৰ পিছততো ইয়াতে পুৰা ভৰ্তি হৈ যাব কলে কল হৈ যাব ন এটা সময়ৰ পিছত আজি এনেকৈ নহ'ব কিন্তু সোমবাৰে আৰু পুৰা সোমবাৰে মেইন বজাৰ এইখনটো পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ বৃহত্তম কলৰ বজাৰ তো এই দাদাৰ পৰা আমি গম পাইছোঁ ইয়াতে গোটেই কলৰ বেচা কিনা হয় আৰু মেইনলি ইয়াতে মেঘালয়ৰ পৰা কলবোৰ আহে মেঘালয় আসামৰো হয় দৰংগিৰিৰ পৰা অকণমান আগত আহিয়ে দুধনৈ পোৱাৰ আগমুহূৰ্তত এটা এই বিশাল কালী গোসাঁনীৰ মূৰ্তি এটা বনাই আছে এইটো দেখিছে আপোনালোকে আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ এটা বিশাল কালী দেৱীৰ এটা প্ৰতিমূৰ্তি বনাই থকা হৈছে এইটো মন্দিৰ এটা বনাই থকা হৈছে ইয়াতে মন্দিৰটো বনোৱাই আছে এতিয়াও কমপ্লিট হোৱা নাই
এনেদৰে আমি আহি আহি উপস্থিত হৈছো হি নৰনাৰায়ণ হেতুত আৰু আৰু অকণমান গলে আমি পাম নৰনাৰায়ণ হেতু ইয়াতে দেখি যে চাৰিওফালে নদী আৰু পাহাৰৰ সংগমস্থল এইটো এটা আৰু আকাশত ডাৱৰ সকলোখিনি লগ লাগি চাৰিওফালে এক বৰ মনোমোহা পৰিৱেশৰ ইয়াতে সৃষ্টি হৈছে বৰ ধুনীয়া পৰিৱেশ আপোনালোকে ফুৰিব অহাৰ কাৰণে এক উপভোগ্য পৰিৱেশ চনত অটল বিহাৰী বাজপেয়ীদেৱে উন্মোচন কৰিছিল দুখলপীয়া এখন দলং দলংখনৰ তলেৰে যায় ৰেল আৰু ওপৰেৰে যায় মানুহ গাড়ী বৰ ধুনীয়া জেগা ইয়াতে চাৰিওফালে এটি মনোমোহা পৰিৱেশ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম এইফালে ব্ৰহ্মপুত্ৰ নৈখন বৰ ধুনীয়াকৈ বৈ গৈছে ছাইডত পাহাৰ আছে বৰ ধুনীয়া এটা পৰিৱেশ ফুৰিব অহাৰ কাৰণে দুইটা ছাইডতে নদী আৰু পাহাৰ আপোনালোক সেইটো ছাইডত দেখাবৰ কাৰণে চেষ্টা কৰিম সেই ছাইডটো আপোনালোকে যদি চাই দেখিছে গোটেই পাহাৰ নদী গোটেইখিনি আছে ঘৰৰ পৰা মোটামুটি ঘৰৰ পৰা তিনি ঘণ্টা বাইক চলাই আহি শেষত আপোনালোকক দেখাবলৈ সক্ষম হৈছোঁ এইখন দলংখন ইয়াত চাৰিওফালে এটি মনোমোহা পৰিৱেশ নৈ আছে পাহাৰ আছে বৰ ৰোমান্টিক পৰিৱেশ আপোনাক কবিতা গাই দিব মন যাব গান গাই দিব মন যাব তেতিয়াহ'লে চাওক এইখনেই হ'ল নৰনাৰায়ণ সেতু